টু বি মানে আছিলে হোৱা আৰু টু বি ভাৰ্ব কোনবিলাক আছিলে এম ইজ আৰ ৱাজ ৱেৰ এইবিলাক আছিলে টু বি ভাৰ্ব সো বন্ধুসকল আজি আমি টু বি ভাৰ্বৰ বিষয়ে আলোচনা কৰিম যে বাক্য এটাত আমি কেতিয়া টু বি ভাৰ্ব ইউজ কৰিব লাগে আৰু বাক্যত যেতিয়া টু ভাৰ্ব আমি ইউজ কৰোঁ তেতিয়া মিনিংটো কি কৰে সেই বিষয়ে আজি আমি সম্পূৰ্ণৰূপে বুজিবলৈ যত্ন কৰিম আপোনালোকে শেষলৈকে চাই থাকক নিশ্চয় কিবা উপকৃত হ'ব পাৰিব ভিডিঅ'টো যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ইয়াতে চাওক মই লিখিছোঁ টু বি মানে হৈছে হোৱা আকৌ মই তেনে লিখিছোঁ এম ইজ আৰ ৱাজ ৱেৰ উইল বি ইয়াতে এটা বস্তু লক্ষ্য কৰিব এম ইজ আৰ এই তিনিটাক আমি প্ৰেজেণ্ট টেন্সত ইউজ কৰিম আকৌ ৱাজ বা ৱেৰক আমি পাষ্ট টেন্সত ইউজ কৰিম আৰু উইল বি এইটো আমি ফিউচাৰ টেন্সত ইউজ কৰিম দ্যাট মিনছ এইবিলাক আছিলে টু বি ভাৰ্ব আৰু এইবিলাকৰ অৰ্থ হৈছে হোৱা আমি প্ৰেজেণ্ট পাষ্ট বা ফিউচাৰ টেন্সত আমি কেনেকৈ ইউজ কৰোঁ আৰু টেন্স অনুযায়ী ইউজ কৰিলে দ্যাট মিনছ ব্যৱহাৰ কৰিলে সেইবিলাকৰ মিনিং কি কৰে সেই বিষয়ে আজি আমি বুজিবলৈ যত্ন কৰিম তো মই ইয়াতে প্ৰথমতে তিনিটা ষ্ট্ৰাকচাৰ লিখিছোঁ ইয়াতে লক্ষ্য কৰিব ছাবজেক্ট তাৰপিছত এম ইজ আৰ তাৰপিছত দিছোঁ অবজেক্ট দ্যাট মিনছ আমি এই ষ্ট্ৰাকচাৰটো তেতিয়া গঠন কৰিম যেতিয়া চেণ্টেন্সটো আমি প্ৰেজেণ্ট টেন্সত ক'ব বিচাৰোঁ তাৰপিছতটো লৈ চাওঁ ছাবজেক্ট তাৰপিছত ৱাজ বা ৱেৰ তাৰপিছত আমি অবজেক্ট দিছোঁ এই ষ্ট্ৰাকচাৰটো আমি ইউজ কৰিম যেতিয়া আমি চেণ্টেন্সটো পাষ্ট টেন্সত ক'ব বিচাৰিম আকৌ ছাবজেক্টৰ পিছত উইল বি ইয়াতে লক্ষ্য কৰিব উইল বি তাৰপিছত অবজেক্ট লগাই দিছোঁ তেতিয়া আমি ইউজ কৰিম এই ষ্ট্ৰাকচাৰটো যেতিয়া আমি চেণ্টেন্সটো ফিউচাৰ টেন্সত ক'ব বিচাৰিম তো আশা কৰিছোঁ বুজিব পাৰিছে এই তিনিটা ষ্ট্ৰাকচাৰ আমি তিনিটা টেন্সত ইউজ কৰিম জাষ্ট আমি টু বি ভাৰ্ববিলাক আমি চেঞ্জ কৰি দিছোঁ যে এম ইজ আৰ ৱাজ আৰ উইল বি আৰু ছাবজেক্টটো আমি একে লিখিছোঁ অবজেক্টটো আমাৰ একে থাকিব চ' এই ষ্ট্ৰাকচাৰ তিনিটাৰ জৰিয়তে আমি অতি চিম্পলভাৱে চেণ্টেন্সবিলাক গঠন কৰিব পাৰিম আৰু এটা বস্তু মনত ৰাখিবলৈ যত্ন কৰিব যেতিয়া আমি টু বিয়েদি চেণ্টেন্স এটা গঠন কৰিম ডেট মিনছ বি ভাৰ্বেদি আমি যেতিয়া চেণ্টেন্স এটা গঠন কৰিম তেতিয়া ইয়াতে চাব মেইন ভাৰ্ব নাথাকিব ডেট মিনছ প্ৰিন্সিপল ভাৰ্ব আমি লিখিব নালাগে ইয়াতে চাব জাষ্ট আমি টু বি ভাৰ্ব লিখিছোঁ মেইন ভাৰ্ব লিখা নাই মেইন ভাৰ্ব লিখিব নালাগে তেতিয়া যেতিয়া আমি চেণ্টেন্সটো টু বিয়েদি গঠন কৰিম ডেট মিনছ টু বি ভাৰ্বেদি গঠন কৰিম এই কথাটো আকৌ মনত ৰাখিবলৈ যত্ন কৰিব আকৌ এইপিনে চাওক যে আমি আইৰ লগত ইউজ কৰিম এম বা ৱাজ যে প্ৰেজেণ্ট টেন্সত আমি এম ইউজ কৰিম আকৌ পাষ্ট টেন্সত ৱাজ ইউজ কৰিম আকৌ হি শ্বি ইট যিকোনো ছিংগুলাৰ নাম যেতিয়া বুজাব তেতিয়া আমি প্ৰেজেণ্ট টেন্সত ইজ ইউজ কৰিম আকৌ পাষ্ট টেন্সত আমি আকৌ ৱাজ ইউজ কৰিম আকৌ ইউ উই দে যেতিয়া এইবিলাক আমি ছাবজেক্ট হিচাপে ইউজ কৰিম চেণ্টেন্স এটা তেতিয়া প্ৰেজেণ্ট টেন্সত আমি আৰ ইউজ কৰিম আকৌ পাষ্ট টেন্সত আমি ৱেৰ ইউজ কৰিম ডেট মিনছ প্লুৰেল হ'লে আমি ৱেৰ ইউজ কৰিম পাষ্টত আকৌ প্লুৰেল হ'লে প্ৰেজেণ্টত আমি ইউজ কৰিম আৰ আশা কৰিছোঁ বুজিব পাৰিছে এতিয়া মেইন থিংটো হ'ল ইয়াতে চাব আমি টু বি কেতিয়া ইউজ কৰিছোঁ চেণ্টেন্স এটাত ইয়াতে মই 4টা পইণ্ট লিখি দিছোঁ আৰু সেই 4টা পইণ্ট মনত ৰাখিবলৈ যত্ন কৰিব তেতিয়া অতি সহজতে চিম্পলভাৱে চেণ্টেন্সবিলাক গঠন কৰিব পাৰিব আৰু কেনেধৰণৰ চেণ্টেন্সবিলাকত আমি টু বি ডেট মিনছ বি ভাৰ্ব ইউজ কৰিম যেতিয়া আপুনি কোনো এজন ব্যক্তিৰ বা নিজৰে পষ্ট বুজাব ডেট মিনছ ব্যক্তি প্ৰফেশ্যন ডেট মিনছ মানুহজনৰ প্ৰফেশ্যন কি বা মানুহজনৰ বৃত্তি কি বা কি কৰে ডেট মিনছ পষ্টটো যেতিয়া আমি উল্লেখ কৰিম কোনো এজন ব্যক্তিৰ বা নিজৰে হওক তেতিয়া আমি টু বি ইউজ কৰিম ডেট মিনছ বি ভাৰ্ব ইউজ কৰিব লাগিব আকৌ 2 নম্বৰ পইণ্টটো মই লিখিছোঁ ৰিলেশ্যন ডেট মিনছ সম্পৰ্ক যেতিয়া আমি সম্পৰ্ক বুজাওঁ যে কোনো এজনৰ সৈতে সম্পৰ্ক কোনো ব্যক্তি এজনৰ সৈতে সম্পৰ্ক তেতিয়া আমি টু বি ইউজ কৰিম আকৌ
3 নম্বৰ পইণ্টটো মই লিখিছো কোৱালিটি যেতিয়া আমি কোৱালিটি বুজাও যে কোনো এজন ব্যক্তিৰে হওক বা কোনো এটা বস্তুৰে যেতিয়া আমি কোৱালিটি নিৰ্দেশ কৰো দ্যাট মিন্স বুজাও কোৱালিটি মানে হৈছে গুণ তেতিয়া আমি কি ইউজ কৰিম আকৌ টু বি ইউজ কৰিব লাগিব টু বি মানে হৈছে বি ভাৰ্ব ন 4 নম্বৰ পইণ্টটো মই লিখিছো প্লেস দ্যাট মিন্স ঠাই যে কোনো এটা বস্তু কোনো এখন ঠাইত আছে বা কোনো এজন ব্যক্তি পাৰ্সন কোনো এখন ঠাইত আছে দ্যাট মিন্স আমি প্লেস বুজাব কোনো এজন ব্যক্তিয়ে হওক বা কোনো এটা বস্তুৰে যেতিয়া আমি প্লেস নিৰ্দেশ কৰিম তেতিয়া হলো আমি টু বি ইউজ কৰিব লাগিব তো আশা কৰিছো বুজিব পাৰিছে বন্ধুসকল যে আমি এই 4টা পইণ্ট যেতিয়া সেন্টেন্স এটা দেখিবলৈ পাম যে কোনো এজন ব্যক্তিক যেতিয়া আমি পোষ্ট বুজাম বা ৰিলেশন বা কোৱালিটি বা প্লেস তেতিয়া আমি টু বি ইউজ কৰিব লাগিব এতিয়া এক্সাম্পল কেইটালৈ লক্ষ্য কৰক যে মই প্ৰথমতে লিখিছো হি ইজ এ ডক্টৰ হি ইজ এ ডক্টৰ দ্যাট মিন্স ইয়াতে সব মেইন ভাৰ্ব মই লিখা নাই কিয়নো হি ইজ এ ডক্টৰ তেওঁ এজন ডক্টৰ ইয়াতে যদি আপোনালোকে লক্ষ্য কৰে মই পোষ্ট বুজাইছো দ্যাট মিন্স তেওঁৰ মই বৃত্তিটো বুজাইছো তেওঁৰ পোষ্টটো বুজাইছো তেওঁ কি কৰে তেখেত কি কৰে সেই কথাটোকে মই ইয়াত উল্লেখ কৰিছো যে হি ইজ এ ডক্টৰ তেওঁ এজন ডক্টৰ তেওঁৰ পোষ্টটো কি ডক্টৰ তেওঁৰ বৃত্তিটো কি ডক্টৰ সো এনে ধৰণৰ বাক্যবিলাকত আমি টু বি ইউজ কৰিব লাগিব এই সেন্টেন্সটো ইজ দিয়াৰ লগে লগে ইয়াতে প্ৰথম স্ট্ৰাকচাৰটো আমি ইউজ কৰিছো আৰু প্ৰথম স্ট্ৰাকচাৰটো কি আছিল বাৰু প্ৰেজেন্ট টেন্স অফ মিনিং কৰিছে ন যে এম ইজ আৰ যেতিয়া আমি ইউজ কৰিম তেতিয়া এটো প্ৰেজেন্ট টেন্স অফ মিনিং কৰিব ইয়াৰ মিনিংটো কৈছে যে তেখেত এজন ডক্টৰ হয় দ্যাট মিন্স ডক্টৰ হোৱাৰ কথা উল্লেখ কৰিছে ন আকৌ এটোলৈ সক যে আই এম এ ষ্টুডেন্ট এটোলৈ লক্ষ্য কৰিব যে মই এজন ছাত্ৰ হওঁ দ্যাট মিন্স ইয়াতো লক্ষ্য কৰিব যে মই মোৰ পোষ্টটো বুজাইছো দ্যাট মিন্স মোৰ বৃত্তিটো বুজাইছো সো এই ক্ষেত্ৰতো আমি কি ইউজ কৰিছো টু বি ইউজ কৰিছো যে আই এম এ ষ্টুডেন্ট যে মই এজন ছাত্ৰ মাই ফাদাৰ ইজ এ ফাৰ্মাৰ মোৰ দেউতাক এজন খেতিয়ক ইয়াতো লক্ষ্য কৰিব আমি ইজ ইউজ কৰিলো কিয়নো মোৰ দেউতাকৰ মই পোষ্ট বুজাইছো দ্যাট মিন্স বৃত্তিটো বুজাইছো যে মোৰ দেউতা কি কৰে সেই ক্ষেত্ৰত আমি ইজ ইউজ কৰিলো আকৌ এই তিনিটা সেন্টেন্স আমি প্ৰেজেন্ট টেন্সত ইউজ কৰিলো আকৌ ইয়াতে চাব যেতিয়া আমি পাষ্টত বুজাম তেতিয়া ইজৰ ঠাইত আমি কি দিব লাগিব ওয়াজ দিব লাগিব ইয়াতে চাব যে হি ওয়াজ এ ডক্টৰ যে তেখেত এজন ডক্টৰ আছিল আমি পাষ্টত যেতিয়া বুজাম অতীতত যেতিয়া আমি বুজাম তেতিয়া আমি ওয়াজ দিব লাগিব কিয়নো মই ইয়াত লিখি দিছো হি শি ইট নেম আমি পাষ্টত বুজালে ওয়াজ ইউজ কৰিম আকৌ প্ৰেজেন্টত বুজালে আমি ইজ ইউজ কৰিম সো হি ওয়াজ এ ডক্টৰ যে তেখেত এজন ডক্টৰ আছিল আকৌ এটো লিখক যে আই এম এমৰ ঠাইত যেতিয়া আমি আকৌ ওয়াজ দিম তেতিয়া এটো কি হ'ব যে আই ওয়াজ এ ষ্টুডেন্ট মই এজন ছাত্ৰ আছিলো পাষ্টত মিনিং কৰিব দ্যাট মিন্স আকৌ মাই ফাদাৰ ইজৰ ঠাইত যেতিয়া আমি আকৌ ওয়াজ লগাই দিম তেতিয়া কি হ'ব যে মাই ফাদাৰ ওয়াজ এ ফাৰ্মাৰ যে মোৰ দেউতাক এজন কি আছিল খেতিয়ক আছিল ন অতি সহজতে আমি সেন্টেন্স বিলাক কনভাৰ্ট কৰিব পাৰো দ্যাট মিন্স প্ৰেজেন্ট টু পাষ্ট বা ফিউচাৰলৈ আমি পৰিৱৰ্তন কৰিব পাৰো এই সেন্টেন্স বিলাকক যেতিয়া আমি আকৌ ফিউচাৰত ক'ব বিচাৰিম যে হি উইল বি দিব লাগিব তেতিয়া ইয়াত আমি কি দিম উইল বি দ্যাট মিন্স মিনিংটো কি কৰিব যে আমি 3 নম্বৰ স্ট্ৰাকচাৰটো যেতিয়া ইউজ কৰিম তেতিয়া আমাক এটো ফিউচাৰত মিনিং কৰে একচুয়ালি যে হি উইল বি এ ডক্টৰ তাৰমানে তেখেত এজন ডক্টৰ হ'ব তেতিয়া হ'ব বুজাব কিয়নো ফিউচাৰত মিনিং কৰিব ন সো সেই ক্ষেত্ৰত আমি এনেকৈ লিখিব লাগিব যে হি উইল বি এ ডক্টৰ তেখেত এজন ডক্টৰ হ'ব আই উইল বি এ ষ্টুডেন্ট মই এজন ছাত্ৰ হ'ম দ্যাট মিন্স ফিউচাৰত মিনিং কৰিব জাস্ট আমি উইল বি লিখি দিব লাগিব যে আই উইল বি এ ষ্টুডেন্ট মাই ফাদাৰ উইল বি এ ফাৰ্মাৰ মোৰ দেউতাক এজন খেতিয়ক হ'ব দ্যাট মিন্স এটো ফিউচাৰত মিনিং কৰিবটো সেই কাৰণে আমি হ'ব ক'ব লাগিব যে মাই ফাদাৰ উইল বি এ ফাৰ্মাৰ মোৰ দেউতাক এজন খেতিয়ক হ'ব আশা কৰিছো বুজিব পাৰিছে আকৌ এটো লৈ চাওক যে হি ইজ মাই ব্ৰাদাৰ তেখেত হয় মোৰ ভাই দ্যাট মিন্স তেখেত মোৰ ভাই এইটো চাব আমি ৰিলেশন বুজাইছো ন আমি 2 নম্বৰ পইণ্টটো আমি ইয়াত উল্লেখ কৰিছো হি ইজ মাই ব্ৰাদাৰ তেখেত মোৰ ভাই আমি কি বুজাইছো ইয়াতে ৰিলেশন বুজাইছো যে তেওঁৰ লগত মোৰ ৰিলেশনটো বুজাইছো সো এইটো আমি
টু বি ইউজ কৰিলো প্ৰেজেন্ট টেন্সত হোৱাৰ কাৰণে আমি ইজ ইউজ কৰিছো যে হি ইজ মাই ব্ৰাদাৰ যে তেওঁ মোৰ ভাই উই আৰ ফ্ৰেণ্ডছ আমি বন্ধু এইটো সব যে ৰিলেশন আমি বুজাইছো 2 নম্বৰ পইণ্টটো ইউজ কৰিছো she is my cousin তাই মোৰ সম্পৰ্কীয় ভনী সো এইবিলাক আমি সম্পৰ্ক বুজাই আছো দেই সো এইকাৰণে এই তিনিটা আমি 2 নম্বৰ পইণ্ট দি আমি সেন্টেন্স বিলাক গঠন কৰিছো আকৌ আগৰ দৰে is are is এইবিলাকক যদি আমি past tense লিখিম suppose he was my brother তেওঁ মোৰ ভাই আছিল we were friends আমি বন্ধু আছিলো she was my cousin তাই মোৰ সম্বন্ধীয় ভনী আছিল সো আমি pastত বুজালে আমি জাস্ট was লিখি দিম 2 নম্বৰ স্ট্ৰাকচাৰটো ফলো কৰিম আপুনি যি টেন্সত ক'ব বিচাৰে সেই টেন্স অনুযায়ী জাস্ট আমি টু বি বিলাক ইউজ কৰিব লাগিব ফিউচাৰত হলে আমি will be লগাই দিম suppose he will be my brother we will be friends she will be my cousin এনেকৈ আমি লিখিব লাগিব আশা কৰিছো বুজিব পাৰিছে সো এটো আমি 2 নম্বৰ পইণ্ট ইউজ কৰিছো আকৌ এটো লৈছো he is a good boy he is a good boy এটো সব আমি কোৱালিটি বুজাইছো that means গুণ বুজাইছো ন যে he is a good boy তেওঁ এজন ভাল ল'ৰা rohan is a tall boy rohan এজন ওখ ল'ৰা ইয়াতে সব good tall এইবিলাক কি বুজাইছে কোৱালিটি বুজাইছে that means গুণ বুজাইছে she is very intelligent type or so ইয়াতে সব intelligent এইটো কি বুজাইছে ইয়াতে কোৱালিটি বুজাইছে that means গুণ বুজাইছে ন সো এটো আমি 3 নম্বৰ পইণ্ট ইউজ কৰিছো যে এনে ধৰণৰ সেন্টেন্স বিলাকত আমি টু বি ইউজ কৰিব লাগে একচুয়ালি আকৌ এইবিলাকক যেতিয়া আমি পাষ্টত ক'ব বিচাৰিম তেতিয়া আমি জাস্ট টু বি ভাৰ্ব বিলাক চেঞ্জ কৰিব লাগিব he was a good boy তেওঁ এজন ভাল ল'ৰা আছিল rohan was a tall boy rohan এজন শকত boy আছিল she was very intelligent তাই বৰ চতুৰ আছিল ইথান জাস্ট আমি কি কৰিম টু বি ভাৰ্ব বিলাক চেঞ্জ কৰি দিম আকৌ will be লগাই দিলে এইটো ফিউচাৰত হৈ যাব আশা কৰিছো বুজিব পাৰিছে ন আকৌ এইটো লৈ চাওক he is in the market ইয়াতে সব আমি প্লেস নিৰ্ধাৰণ কৰিছো ঠাই নিৰ্ধাৰণ কৰিছো যে তেওঁ বজাৰত আছে he is in the market তেওঁ বজাৰত আছে ইয়াতে সব in the market that means আমি প্লেস নিৰ্ধাৰণ কৰিলো ন সেই কাৰণে আমি টু বি ইউজ কৰিলো I am at home মই ঘৰত আছো সো ইয়াতে home that means place নিৰ্ধাৰণ কৰিছে এই কাৰণে আমি to be ইউজ কৰিছো that means be verb ইউজ কৰিছো the book is on the table that means কিতাপখন মেজৰ ওপৰত আছে that means place নিৰ্ধাৰণ কৰিছে ন সেই ক্ষেত্ৰত আমি is ইউজ কৰিলো আশা কৰিছো বুজিব পাৰিছে আকৌ এই সেন্টেন্স বোৰকে যেতিয়া আমি পাষ্টত ক'ব বিচাৰিম তেতিয়া জাস্ট আমি এইবিলাক was বা were লিখিব লাগিব যে he was in the market তেওঁ বজাৰত আছিল I was at home মই ঘৰত আছিলো the book was on the table যে কিতাপখন মেজৰ ওপৰত আছিল আকৌ ফিউচাৰত ক'লে এনেকৈ ক'ব লাগিব যে he will be in the market জাস্ট আমি ইয়াত কি দিব লাগিব will be দিব লাগিব ফিউচাৰত যেতিয়া আমি ক'ব বিচাৰিম যে he will be in the market তেওঁ বজাৰত থাকিব that means I will be at home মই ঘৰত থাকিম so the book will be on the table এই শনে আমি ক'ব লাগিব ফিউচাৰ আকৌ এই সেন্টেন্স বিলাকক যেতিয়া আমি নেগেটিভ ফৰ্মত ক'ব বিচাৰিম that means নহয় বদক সেন্টেন্সত আমি পৰিৱৰ্তন কৰিব বিচাৰো বা ক'ব বিচাৰো তেতিয়া আপোনালোকে জাস্ট এই তিনিটা স্ট্ৰাকচাৰ আছে সেই তিনিটা স্ট্ৰাকচাৰ কি কৰিব আমি জাস্ট এই টু বি ভাৰ্বৰ লগত নট লিখি দিম যে এম ইজ আৰ লগত নট লিখিম was বা were লগত নট লিখিম আকৌ পিছত আমি কি কৰিব লাগিব যে will লগত আমি কি কৰি দিম not লিখি দিম that means will not be এনেকৈ আমি ক'ব লাগিব এই প্ৰত্যেকটো সেন্টেন্সক যেতিয়া আমি বি ভাৰ্বৰ লগত not লিখি দিম that means যে he is not a doctor he was not a doctor তেতিয়া এইটো নেগেটিভ ফৰ্মত গঠন হৈ যাব যে I am not a student মই এজন ছাত্ৰ নহয় I was not a student মই এজন ছাত্ৰ নাছিলো এনেকুৱা পাষ্টত মিনিং কৰিব আকৌ my father is not a farmer মোৰ দেউতা এজন খেতিয়ক নহয় my father was not a farmer মোৰ দেউতা এজন খেতিয়ক নাছিল জাস্ট আপোনালোকে কি কৰিব not লিখি দিব to be লগত আকৌ ফিউচাৰত কি কৰিব will লগত not লিখি দিব আমি জাস্ট to be লগত not লিখি দিম that means to be ভাৰ্ব লগত not লিখি দিলে এইটো নেগেটিভ ফৰ্মত গঠন হ'ব